জীবন নদী ঢৌ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমাৱৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ধাৰাবাহিকখন। বলকচোন চাওঁ আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ বিদিয়ে ককায়েকৰ আগত কৈ আছে আহি পাই অকণমানো ৰোৱা নাই, আহি পাই চিধা বৌ ৰুমটো চাফা কৰিছ, ইফালে বোলে বিদি সিফালে বোলে ভণ্টি, ইটকৰ সিটকৰ খালী অনবৰতে। তাৰপিছতে আমি দেখিবলৈ পাইছোঁ ককায়েকে মাত দিছে তোৰ মুখখন বৰ চলা হৈছে অ আজিকালি। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ ৰাজনন্দিনীয়ে কৈ আছে ৰাহুলৰ জীৱনৰ পৰা অনুক কেনেকৈ আঁতৰাই পেলাওঁ তুমি চাই থাকা। তাৰপিছতে প্ৰমৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ ৰাহুলৰ দেউতাকে ৰাহুলৰ আগত কৈ আছে এই ৰাজনন্দিনী বলা ছোৱালীজনীক তই আগৰ পৰাই সঁচাকৈ নাজাননে। তাৰপিছতে ৰাহুলে দেউতাকৰ পিনে আচৰিত হৈ চাই আছিলে। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া জীৱন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।